ফালে গোলাঘাটৰ শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ কোভিড চিকিৎসালয়ত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে। চিকিৎসালয়ত চিকিৎসাধীন একাংশ ৰোগীয়ে লগালে হাহাকাৰ। চিকিৎসালয়ৰ বিচনাৰ পৰা বাহিৰলৈ ওলাই যাবলৈ উদ্যত হয় একাংশ ৰোগী। নিশাৰ আহাৰক কেন্দ্ৰ কৰি সৃষ্টি হয় এনে পৰিস্থিতিৰ। ৰোগীসকলক আধা সিজা ভাত যোগান ধৰাৰ অভিযোগ উত্থাপন কৰে একাংশ ৰোগীয়ে। কোভিড চিকিৎসালয়খনত 83 জন ৰোগী চিকিৎসাধীন হৈ আছে। ইতিমধ্যে আমি জনাইছো যে গোলাঘাটত এই পর্যন্ত প্রায় 122 গৰাকীকৈ কোভিড 19 আক্রান্ত ব্যক্তিক চিনাক্ত করা হৈছে। গোলাঘাটৰ শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত কোভিড চিকিৎসালয়ত অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হয় নিশাৰ আহাৰক কেন্দ্ৰ কৰি। চিকিৎসালয়ত চিকিৎসাধীন একাংশ ৰোগীয়ে হাহাকাৰ লগালে। চিকিৎসালয়ৰ বিচনাৰ পৰা বাহিৰলৈ ওলাই যাবলৈ উদ্যত হল একাংশ ৰোগী। নিশাৰ আহাৰক কেন্দ্ৰ কৰি সৃষ্টি হয় এনে পৰিস্থিতিৰ। ৰোগীসকলক আধা সিজা ভাত যোগান ধৰাৰ অভিযোগ তোলে একাংশ ৰোগীয়ে। কোভিড চিকিৎসালয়খনত বৰ্তমান 83 জন ৰোগী চিকিৎসাধীন হৈ আছে। ক'ত দিছিলা এইটো? ইয়াত মানে কৰোণাত দিছিলা? কিমান মানুহে ভাত বনাইছিলে ইয়াৰ কাৰণে? 52টা মানুহটোতো বহুত আছে ইয়াত। আমাক হিচাপ দিছে 52টা, 47টা বুলি কৈছে আৰু। আমি চুলপালৰ ধৰক মানে 52টা নিজৰ আৰু বেছিকৈ আনিছে আৰু। এতিয়া ভাতটো সিজা নাই? ভাতটো মই সিজা নাই বুলি কৈছে। আৰু দালি চালিবিলাক? গোলাঘাটত ভয়ংকৰ ৰূপত বৃদ্ধি পাবলৈ ধৰিছে কৰোণা আক্ৰান্তৰ সংখ্যা। ৰাজ্যৰ ভিতৰতে বৰ্তমানলৈকে গোলাঘাটত কৰোণা আক্ৰান্তৰ সংখ্যা সৰ্বাধিক। এই পৰ্যন্ত গোলাঘাটত আক্ৰান্ত হৈছে 127 গৰাকী লোক। শেহতীয়াকৈ গোলাঘাটত 6 গৰাকীৰ দেহত ধৰা পৰিছে কৰোণা পজিটিভ। বিগত 24 ঘণ্টাত গোলাঘাটত 125 লোক আক্ৰান্ত হৈছে কৰোণা ভাইৰাছত। গোলাঘাটত আক্ৰান্ত অধিকাংশই বহিৰাজ্যৰ পৰা আহি কোৱাৰেণ্টাইনত থকা লোক। ইপিনে মঙলবাৰে জিলাখনত 1গৰাকী মানসিক ৰোগীৰ দেহত ধৰা পৰিছিল কৰোণা পজিটিভ। শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ত মেডিচিন ৱাৰ্ডত চিকিৎসাধীন অৱস্থাত মানসিক ৰোগীজনৰ দেহত ধৰা পৰিছিল কৰোণাৰ অৱস্থিতি। নাজিম নামৰ মানসিক ৰোগীজনক চিকিৎসা কৰিছিল 5 গৰাকী চিকিৎসক আৰু কেইবাগৰাকীও নাৰ্ছে, আৰু যাৰ বাবে এতিয়া চিন্তিত তথা শংকিত হৈ পৰিছে শহীদ কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়ৰ চিকিৎসক, নাৰ্ছ তথা চিকিৎসা কৰ্তৃপক্ষৰ লগতে ৰোগীসকল। সম্প্ৰতি মেডিচিন ৱাৰ্ডৰ সকলো ৰোগীৰ কৰা হ'ব স্বাব পৰীক্ষা। আৰু ইতিমধ্যে আমি জনাইছো এই মুহূৰ্তৰ সবাতোকৈ ডাঙৰ খবৰ যে আৰু 4 জনকৈ লোক আক্ৰান্ত হৈছে কোভিড 19ত। আক্ৰান্ত কেইজনৰ 3 গৰাকী নগাঁৱৰ আৰু 1জন হৈছে ধেমাজিৰ। ৰাজ্যত কোভিড 19ত আক্ৰান্তৰ সংখ্যা বৃদ্ধি হ'ল 686 জনলৈ। মঙলবাৰে কৰোণাত আক্ৰান্তৰ সংখ্যা 132 জন আছিল আৰু আজিৰ দিনটোত পুনৰ বৃদ্ধি পাইছে কৰোণাত আক্ৰান্তৰ সংখ্যা। বলেন আছে এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমাৰ সৈতে। বলেন, দৈনিক প্ৰত্যাহ্বান বৃদ্ধি পাইছে ৰাজ্য তথা গুৱাহাটী মহানগৰীত। হয়, দিনক দিনে বৃদ্ধি পাইছে কোভিড 19ত আক্ৰান্ত ৰোগীৰ সংখ্যা। আৰু যিহেতুকে আমি দেখি পাইছোঁ যে বিশেষকৈ যিসকল লোক কোৱাৰেণ্টাইনত আছে তেখেতসকলৰ দেহতহে কোভিড 19 পোৱা দেখিব পোৱা গৈছে। আৰু সেই অনুসৰি ক'ব পাৰি এটা কথা যে আচলতে যিধৰণৰ আচলতে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লগা হৈছে, ভাবুকিৰ সন্মুখীন হ'ব লগা হৈছে, সেয়া কিন্তু যদিহে এই ধৰণৰ কোৱাৰেণ্টাইনত থকা লোকসকলৰ দেহত যদি কোভিড 19 হয় তেতিয়াহ'লে যি আমি চিন্তা কৰিছোঁ কমিউনিটি স্প্ৰেডৰ কথা, যি কথা কৈ থকা হৈছে, সেয়া তেতিয়া হ'লে বহু পৰিমাণে ৰোধ কৰিব পৰা হ'ব বা তাক হয়তো কমিউনিটি পৰ্যায়লৈকে নাহিব। তেতিয়া তাত কোৱাৰেণ্টাইনত থকা পৰ্যায়তে চিকিৎসা কৰি সেইসকলক আৰোগ্য কৰিব পৰা যাব। কিন্তু একে সময়তে প্ৰত্যাহ্বান আপুনি যিধৰণৰ কৈছে যে এইটো প্ৰায় প্ৰত্যাহ্বান জুনৰ 15 তাৰিখ পৰ্যন্ত থাকিব। কাৰণ ইতিমধ্যে বাহিৰৰ পৰা আহি থকা যিসমূহ যাত্ৰীবাহী ৰেল, সেই ৰেলসমূহৰ ইতিমধ্যে প্ৰায় 1 লাখৰো অধিক ইতিমধ্যে যাত্ৰী আহি অসমত উপস্থিত হৈছে। আৰু বাকী প্ৰায় যোগাযোগ কৰা যিসকলক মিছ কল দিয়া হৈছিলে তাৰ তেনেকুৱা প্ৰায় 1 লাখ লোক এই মুহূৰ্তত আহি অসম আহিবলৈ, উভতি আহিবলৈ ইচ্ছা প্ৰকাশ কৰি আছে। অৰ্থাৎ ক'ব পাৰি যে দৈনিক হিচাপত অহা যিসমূহ ট্ৰেইন, সেই যাত্ৰীবাহী ট্ৰেইন হিচাপৰ অনুমান কৰিব পাৰি। বা ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা কথা উল্লেখ কৰিছে যে প্ৰায় জুনৰ 15 তাৰিখ পৰ্যন্ত এইসকল লোক অসমলৈ আহি থাকিব ক্ৰমান্বয়ে। আৰু যদিহে এই পৰ্যায়ত আৰু 1 লাখ লোক আহে তেখেতসকলক কোৱাৰেণ্টাইন কৰাৰ ব্যৱস্থা তথা ফ্লাইটসমূহ ইতিমধ্যে আৰম্ভ হৈছে, সেই বিমানসমূহৰ অহা লোকসকলক কোৱাৰেণ্টাইন কৰাৰ ব্যৱস্থা ইতিমধ্যে দেখিব পোৱা গৈছে যে মহানগৰীত থকা 2খনকৈ চিকিৎসালয় ইতিমধ্যে কোভিড 19ত আক্ৰান্ত ৰোগীৰ তথা চিকিৎসাৰ কৰাৰ পিছত ইতিমধ্যে সম্পূৰ্ণ হৈছে। তাৰপিছত মহানগৰীৰ মাজমজিয়াত থকা 2খনকৈ চিকিৎসালয়ৰ পিছত এতিয়া
সোণাপুৰলৈ স্থানান্তৰ কৰিব লগা হৈছে, বা অৰ্থাৎ যোৱাকালি নিশা ইতিমধ্যে দুগৰাকী ৰোগীক সোণাপুৰলৈকে নিয়া হৈছিলে। ঠিক একেদৰে আজিৰ দিনৰ ভাগত যদি মহানগৰীত কোৱাৰেণ্টাইনত থকা লোকৰ কোভিড নাইণ্টিন পজিটিভ ওলায় তেতিয়াহ'লে তেওঁলোককো সোণাপুৰলৈ লোৱা হৈ যাব। ইতিমধ্যে এফালে দেখিব পোৱা গৈছে কোৱাৰেণ্টাইন চেণ্টাৰসমূহ বৃদ্ধি কৰা হৈছে, আনফালে চিকিৎসালয়সমূহত চিকিৎসকৰ বা তথা সেইসকল ৰোগীক অন্য স্থানলৈকে নিবৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। অৰ্থাৎ ক'ব পাৰি যে প্ৰত্যাহ্বান এক দীঘলীয়া সময় আৰু এই প্ৰত্যাহ্বান কেতিয়ালৈ গ্ৰহণ কৰিব লাগিব সেয়া কোনো স্পষ্টকৈ ক'ব পৰা হোৱা নাই। কিন্তু এটা কথা ক'ব পাৰি যে যিহেতুকে বাহিৰৰ লোকসকল অসমলৈকে আহি অহা সময়ছোৱাতহে বা সেইসকল লোকৰ দেহতহে কোভিড নাইণ্টিন বিশেষকৈ ধৰা পৰিছে, বিশেষকৈ কোৱাৰেণ্টাইনত থকা লোকসকল, তেনে অৱস্থাত ক'ব পাৰি যে জুনৰ যিহেতুকে 15 তাৰিখ পৰ্যন্ত যাত্ৰীবাহী ৰেলত সেইসকল লোক আগমন ঘটিব, তেনে অৱস্থাত সম্পূৰ্ণ জুন মাহটোৰ ক্ষেত্ৰত এক প্ৰত্যাহ্বান সৃষ্টি হ'ব। হয়তো তাৰপিছত গতানুগতিক এটা পৰিৱেশৰ সূচনা হ'ব বুলি আশা কৰিব পাৰি এই মুহূৰ্তত, কিন্তু সেয়া সম্ভৱতঃ কি ধৰণে আচলতে ৰূপ লয় সেয়া হয়তো সময়ত লক্ষণীয় হৈ পৰিব। কিন্তু দেখিব পোৱা গৈছে উদ্বেগজনক আৰু ভয়ংকৰ হাৰত বৃদ্ধি পাইছে, আৰু তাৰপিছত বিশেষকৈ মহানগৰীৰ 2 চিকিৎসালয়ত ইতিমধ্যে কোভিড নাইণ্টিন যিসকল ৰোগী সেই ৰোগীৰ পিছত এতিয়া সোণাপুৰলৈ স্থানান্তৰ কৰিব লগা হৈছে, তাত ৰোগীসকলৰ চিকিৎসা চলিব। নিশ্চয়কৈ ক্ৰমাৎ বৃদ্ধি কৰা হৈছে কোভিড নাইণ্টিন স্পেচিয়েল হস্পিটেল। বলেন প্ৰথমে টিবি হস্পিটেল, যক্ষ্মা হস্পিটেল, আয়ুৰ্বেদিক কলেজ হস্পিটেল আৰু তাৰপিছত সোণাপুৰ হস্পিটেল এতিয়া বৃদ্ধি কৰা হৈছে কোভিড নাইণ্টিন স্পেচিয়েল হিচাপে। কিন্তু এই মুহূৰ্তত জানিব বিচাৰিম, কালি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু চন্দ্ৰমোহন পাটোৱাৰীও কৈছিল যে যিসকল লোক বাহিৰৰ পৰা আহিব কোৱাৰেণ্টাইন নকৰাকৈ যাতে তেওঁলোক যাব নোৱাৰে সেই সন্দৰ্ভত তেওঁলোকে সতৰ্ক দৃষ্টি ৰাখিব। গতিকে তেনেস্থলত কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে কোৱাৰেণ্টাইন চেণ্টাৰসমূহত? শেহতীয়াকৈ কোৱাৰেণ্টাইন চেণ্টাৰৰ সংখ্যাও বৃদ্ধি কৰা হৈছে গুৱাহাটীত। চাওক, এই গোটেই বিষয়টো ইতিমধ্যে তদাৰক কৰি আছে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা, আৰু কোৱা হৈছে যে বাহিৰৰ পৰা যিসকল লোক আহিব তেওঁলোক কোনো কাৰণতে জনসাধাৰণৰ লগত তেখেতলোকে একেলগে চামিল হ'ব নোৱাৰিব, তেখেতসকলক কোৱাৰেণ্টাইন কৰা হ'ব আৰু সেই সময়সীমা ইতিমধ্যে নিৰ্ধাৰণ কৰি দিয়া হৈছে। আৰু কোৱা হৈছে যে প্ৰয়োজনত যদি কোনো লোকে কোৱাৰেণ্টাইনত থাকিব আপত্তি কৰে বৰং সেইসকল লোকক কোৱাৰেণ্টাইনৰ সময়সীমা বৃদ্ধি কৰাৰ কথা কোৱা হৈছে। ইতিমধ্যে এনেকুৱা এটা ঘটনা পোহৰলৈ আহিছে যে মণিৰাম ট্ৰেড চেণ্টাৰত যিসকল 14 দিন থাকিব লগা যিসকল জামাতিৰ লোক আছিলে তেখেতসকলে আপত্তি ৰখাইছিল, বা তেখেতসকলে একেলগে এগৰাকী লোকৰ দেহত কোভিড নাইণ্টিন পজিটিভ ওলোৱাৰ পিছত সেইসকল লোকক একেলগে আগবঢ়াই দিবলৈ প্ৰায় 200 লোক সমবেত হৈছিলে। তেনে অৱস্থাত সেইসকল লোকক 28 দিনলৈ সময়সীমা বৃদ্ধি কৰা হৈছে। ঠিক একেদৰে ক'ব পাৰি যে যিসকল বাহিৰৰ পৰা এই মুহূৰ্তত অসমলৈ আহিব সেইসকল লোকক কোৱাৰেণ্টাইন কৰাৰ ব্যৱস্থা কৰা হৈছে, আৰু তেখেতসকলৰ বাবে ইতিমধ্যে কোৱাৰেণ্টাইন চেণ্টাৰসমূহ বিশেষকৈ আমি যদি চাওঁ বিশ্ববিদ্যালয় তাত আমি দেখিবলৈ পাইছোঁ ছাত্ৰাবাস তেনেকুৱা ধৰণৰ কিছুমান ব্যৱস্থা ইতিমধ্যে হাতত লোৱা হৈছে। প্ৰয়োজনত হয়তো সময় সময় সেইসমূহ বৃদ্ধি কৰা হ'ব, আৰু ইতিমধ্যেও ৰাজ্যৰ 126টা সমষ্টিত বিশেষকৈ দেখিব পোৱা গৈছে যে এখন বিধায়কৰ উপস্থিতিত এখন কমিটি গঠন কৰা হৈছে, আৰু সেই কমিটিসমূহৰ গঠনৰ আঁৰতৰ লগতে সেইসকলক যাতে নিৰ্দিষ্ট স্থানত কোৱাৰেণ্টাইন কৰিব পাৰি সেইসকল লোকক তাৰো এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছে। অৰ্থাৎ ক'ব পাৰি যে কোৱাৰেণ্টাইনৰ ব্যৱস্থাটো সম্পূৰ্ণ আৰু পৰ্যাপ্তৰূপে কৰিবৰ কাৰণে সকলো ব্যৱস্থা ইতিমধ্যে শৃংখলাবদ্ধভাৱে কৰা হৈছে, আৰু সেই অনুসৰি ইতিমধ্যে স্বাস্থ্য বিভাগৰ যি গাইডলাইন সেই গাইডলাইন অনুসৰি বাহিৰৰ পৰা আহিব লগা প্ৰতিজন লোকক কোৱাৰেণ্টাইন ব্যৱস্থা কৰিব। কিন্তু সৌভাগ্যক্ৰমে ইতিমধ্যে যি অসমলৈকে উভতি অহা যিসকল লোকৰ সংখ্যা পূৰ্বতে আমি দেখিবলৈ পাইছোঁ যে 2 লাখৰ সময় ওচৰে পাজৰে চুইছিলে, আৰু সেইসকল লোকৰ ইতিমধ্যে 1 লাখ অসমলৈ উভতি আহিছে আৰু 1 লাখ আহিবলৈ বাকী আছে। গতিকে তাৰো হয়তো বহু সংখ্যকে আহিবলৈ এই মুহূৰ্তত ইচ্ছা প্ৰকাশ নকৰিব, কাৰণ কিয়নো প্ৰতিখন ৰাজ্যৰে ইতিমধ্যে চৰকাৰে যিসমূহ কাম কাজ ইতিমধ্যে শ্ৰমিকসকলৰ কাম কাজ ইতিমধ্যে প্ৰায় আৰম্ভ হৈছে বা কল কাৰখানাসমূহো আৰম্ভ হৈছে। তেনে অৱস্থাত ক'ব পাৰি যে হয়তো তাৰো 60% যদি লোক আহে তেতিয়াহ'লে বাকী 40% নাহিলেও অন্ততঃ প্ৰায় 60,000 লোকৰ ক্ষেত্ৰত ৰাখিব পৰাকৈ চৰকাৰী ব্যৱস্থা গ্ৰহণ কৰিছে, আৰু ইতিমধ্যে যিসকলক কোৱাৰেণ্টাইন কৰা হৈছে যিসকলৰ 14 দিন অতিক্ৰম কৰিব তেখেতসকলে স্বগৃহলৈ উভতিব। তেনে অৱস্থাত এটা শৃংখলাবদ্ধ আৰু যি নীতি নিৰ্দেশ সেই নীতি নিৰ্দেশ অনুসৰি সেইসকল লোকক কোৱাৰেণ্টাইন কৰিব পৰা ব্যৱস্থা হ'ব। কিন্তু ডাঙৰ বিষয়টো যদিহে একে সময়তে ৰাজ্যত যদি আমি শেহতীয়া সময়ত দেখিবলৈ পালোঁ যে বা 143 গৰাকী 156 গৰাকীকৈ অধিক দৈনিক এই ধৰণৰ কোভিড নাইণ্টিনৰ সংখ্যা বৃদ্ধি পাইছে, কিন্তু দৈনিক এই ধৰণৰ যদি শেহতীয়া অহা 10টা বা 20টা দিনত আপুনি সাময়িক সংক্ৰমণৰ কথা উল্লেখ কৰিছে, দৈনন্দিন অতি বৃহৎ হাৰত বৃদ্ধি পাইছে কোভিড নাইণ্টিনত আক্ৰান্তৰ সংখ্যা, এতিয়া শংকা বৃদ্ধি পাইছে কিয়নো প্ৰথম পৰ্যায়ৰ লকডাউন আৰু চতুৰ্থ পৰ্যায়ৰ লকডাউনৰ মাজত বৃহৎ পাৰ্থক্য আছে, গতিকে এতিয়া পদে পদে শংকা আছে সাময়িক সংক্ৰমণৰ, গতিকে ৰাইজ পূৰ্বতকৈ আৰু অধিক সজাগ হ'ব লাগিব এই মুহূৰ্তত বলে। কৰে
জনতা সজাগ হব লাগিব আৰু সজাগ হলেহে আসলে সুরক্ষিত নিজৰ লগতে সমাজখন সুরক্ষিত হব পাৰিব আৰু এই ক্ষেত্ৰত আমি দেখিবলৈ পাইছো যে বিশেষকৈ যদি আপুনি চাই গুৱাহাটী মহানগৰত দুই এটা স্থানত বাহিৰে বাকী স্থানসমূহত জনসাধারণ যথেষ্ট সতর্কিত হৈছে আৰু যদি আপুনি ৰাজপথৰ দৃশ্য এই মুহূৰ্তত আমি দেখিবলৈ চেষ্টা কৰো তেতিয়াহলে আমি দেখিব পাইছো যে সাধাৰণতে যিসকল লোকে পূৰ্বে বা মাস্ক পৰিধান কৰা নাছিল বা চৰকাৰী যি নীতি নিৰ্দেশনা জাৰি কৰা হৈছিল তাৰপিছত আমি দেখিবলৈ পাইছো যে কিন্তু সেয়া গুৱাহাটী মহানগৰীত বহু পৰিমাণে কিন্তু নীতি নিৰ্দেশ মানি চলিছে বা তেখেতসকলে মাস্ক পৰিধান কৰিছে বা দোকানৰ সন্মুখতেই হওক বা চেনিটাইজাৰৰ ব্যৱস্থা কৰা হৈছে মুঠৰ ওপৰত চাৰিওপিনৰ এটা পৰিৱেশ আমি দেখিবলৈ পাইছোঁ আৰু ব্যক্তিগত বা তথা যিসমূহ বাহন সেইসমূহ বাহনতো আমি দেখিবলৈ পাইছোঁ যে যাত্ৰী যিধৰণৰ 50% যাত্ৰী তাত উঠাব দিয়া হৈছে সেই যাত্ৰীসকলে তাত উঠোৱা হৈছে সেই 50% যাত্ৰীয়ে তেখেতে উঠাইছে আৰু সময়ে সময়ে চেনিটাইজ কৰিছে অৰ্থাৎ এটা পদ্ধতিৰ মাজেৰে মানুহৰ মানসিকতা সলনি ক্ৰমাৎ হৈছে যদিওবা প্ৰথম অৱস্থাত এই ক্ষেত্ৰত আমি দেখিবলৈ পাইছিলোঁ এখন পৃথক ছবি কিন্তু আজিৰ তাৰিখত আপুনি যদি চাই কিন্তু এটা এখন মানসিকভাৱে সুস্থিৰ এটা পৰিৱেশ এটা দেখিবলৈ পোৱা গৈছে অৰ্থাৎ কপাৰিজত কমাৰ্ট পৰিৱেশটোৰ লগত মোকামিলা কৰিব পৰাকৈ প্ৰতিজন লোকে নিজৰ সংযমতা বজাই ৰাখি প্ৰতিজনেই এই ধৰণৰ ব্যৱস্থা এটাৰ লগত যেন নিজকে খাপ খুৱাইছে তাৰ অনুমান দেখিব পোৱা গৈছে হয় বলেন ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত আৰু সজাগ হ'ব লাগিব এই মুহূৰ্তত ৰাইজ আগতকৈ আৰু অধিক সজাগ হ'ব লাগিব কিয়নো অতি ভয়ংকৰ ৰূপত সংক্ৰমণ বৃদ্ধি পাইছে ৰাজ্যত মাৰাত্মক কভিড-19ৰ